অধ্যক্ষ মহোদয়, রোল 301ৰ যোগেদি দুর্ভোগীয়া শহীদ পরিয়ালৰ বিষয়ে দৃষ্টিগোচর কৰিবলৈ সুযোগ দিয়াৰ বাবে প্রথমে আপনাক ধন্যবাদ জানিছো। 1942 চনৰ 20 ছেপ্টেম্বৰত যি ভাৰত ত্যাগ আন্দোলন হৈছিল, ইয়াৰ শহীদ হৈছিল তাৰে ভিতৰত এজন আছিলে দয়াল দাস পানিকা। তো তেখেতসকলৰ বৰ্তমান যিসকল পৰিয়ালবৰ্গ আছে, তেখেতৰ নাতি বোৱাৰী আছে মালতী পানিকা, আৰু তেখেতসকলৰ কিছুমান সদস্যসকল আছে, তেওঁলোকৰ কথাকে মই ক'ব বিচাৰিছো। বৰ্তমান তেওঁলোক মোৰ সমষ্টি ৰৌতা 1 নম্বৰ ৰৌতা গাঁৱতে থাকে। তো বোধহয় সকলোৱে কম বেছি পৰিমাণে জানে 1942 চনৰ যি ভাৰত ত্যাগ আন্দোলন হৈছিল মহাত্মা গান্ধীৰ নেতৃত্বত। এই সময়ত এই ঢেকীয়াজুলিতো ইয়াৰ আন্দোলন প্ৰভাৱ পৰিছিল, যাৰ ফলত বহুতো আন্দোলনকাৰীসকলে এই আন্দোলনত ভাগ লৈছিল। আৰু এই আন্দোলনত আমাৰ আন্দোলনকাৰীসকলে মানে ব্ৰিটিছ ইউনিয়নৰ পতাকাটো ঢেকীয়াজুলি থানাৰ পৰা উঠোৱাই পেলাই মানে ভাৰতবৰ্ষৰ পতাকা উৰুৱাবৰ কাৰণে চেষ্টা কৰিছিল, যাৰ ফলত গুলীবৰ্ষণ কৰাৰ পিছত প্ৰায় 13 জন আন্দোলনকাৰীয়ে ইয়াত প্ৰাণ হেৰুৱাব লগা হৈছিল। তাৰ মাজত এই দয়াল দাস পানিকা আছিলে। দয়াল দাস পানিকা এনে অবিভক্ত দৰং জিলাৰ মিজিকা চাহ বাগিচাত আছিলে, আৰু তাৰপিছত তেখেতে খালু পানিকাৰ পুত্ৰ হয়। তাৰপিছত তেখেতসকলে বেলচিত থাকিবলৈ লৈছিলে, তাৰপিছত এটা সময়ত তেওঁলোকে মাজবাটত থাকিবলৈ লৈছিল, আৰু বৰ্তমান তেখেতসকলে 1 নং খুচৰাবাৰী গাঁৱত আছে। এতিয়া দয়াল দাস পানিকাৰ ল'ৰাটো আছিলে সোণাৰাম পানিকা, এজনে পুত্ৰ আছিলে। সোণাৰাম পানিকাৰ দুজন পুত্ৰ আছিলে, এটা হ'ল বন্দন পানিকা আৰু এজন হ'ল কিবা এতিয়া আৰ্থিক সাহায্যৰ কথা কৈছে চন্দন পানিকা। এইটো তেখেতসকল সব মৰি গ'ল, এতিয়া মাত্ৰ আছে নাতি বোৱাৰী, এইটো হ'ল আমাৰ মালতী পানিকা। খুব বেয়া অৱস্থাত আছে, মানে অকলে আছে, থাকিবলৈ মাটি নাই, ঘৰ নাই, মানে শাৰীৰিক অসুস্থতা, দিন হাজিৰা কৰি খাবলগীয়া হৈছে। মই নিজেও গৈছিলোঁ। তাৰ কাৰণে আচল কথা হ'ল, যিহেতু 2017 চনত যোৱাবাৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়াত যিসকল শ্বহীদ হৈছিল 17 জন সকলোকে 5 লাখ টকাকে আৰ্থিক অনুদান দিব বুলি ইয়াত ঘোষণা কৰা হৈছিলে। আমি জানাত 13 জনৰ সকলোখিনি পাইছে, কিন্তু এই আমাৰ দয়াল দাস পানিকাৰ পৰিয়ালে তেখেতে পোৱা নাই। এই কথাটো লৈ পেলাই বহুতবাৰ আমাৰ পানিকা সমাজৰ পৰাও আগৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক লগ কৰিছিল, আৰু ইয়াত স্পষ্ট যে আমাৰ এই মালতী পানিকা নাতি বোৱাৰী তেখেতেই মানে আচল উত্তৰাধিকাৰী হয়, আৰু ইয়াৰ প্ৰমাণ আছে। ইতিমধ্যে আমাৰ তেজপুৰৰ লোকসভাৰ এম পি ডাঙৰীয়া পল্লৱ ৰচন দাস ডাঙৰীয়া, তেখেতেও আহিছে, এক টুকুৰা মাটিও কিনি দিছে, অকণমান ঘৰো বনাই দিছিল, বৰ্তমান ইনকমপ্লিট। তাৰ কাৰণে এই ব্যক্তিজনক যাহাতে 5 লাখ টকাটো দিয়ে, আৰু তাৰ বাদেও যিহেতু আগত দৰং জিলা আছিলে এতিয়া ওদালগুৰি জিলাত থাকিবলৈ লৈছে, শ্বহীদজনক যদি আমি সদায় শ্ৰদ্ধা কৰিব পাৰোঁ, তাৰ কাৰণে মুখ্যমন্ত্ৰী যদি ইয়াৰ টেকা গৃহ বনাই দিয়ে, তাৰ কাৰণে মই অনুৰোধ জনাইছো। ধন্যবাদ। মাননীয় অধ্যক্ষ মহোদয়, দয়াল দাস পানিকা ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ এগৰাকী শ্বহীদ। ভাৰতৰ স্বাধীনতা সংগ্ৰামত বিশেষকৈ 42 চনত 29 জন বীৰ মুক্তিযোদ্ধাই বা বীৰ সন্তান স্বাধীনতা সংগ্ৰামত দেশৰ কাৰণে বলিদান কৰিছিলে, আৰু 1942ত তেনে বীৰ সন্তানৰ সংখ্যা 29 জন আছিলে। যোৱা বিগত সময়ত আমাৰ চৰকাৰৰ দ্বাৰা ঢেকীয়াজুলিত প্ৰাণ আহুতি দিয়া 9 গৰাকী শ্বহীদৰ পৰিয়ালক 5 লাখ টকাকৈ এটা এককালীন সাহায্য দিয়া হৈছিল। সেই সময়ত দয়াল দাস পানিকাৰ বাসভৱন ওদালগুৰি জিলাত থকা বাবে শোণিতপুৰ জিলাৰ উপায়ুক্তই তেখেতৰ নাম নিদিলে, তাৰ ফলত সেই 5 লাখ টকা তেখেতৰ পৰিয়ালে নাপালে। এইবাৰ আমি ছাপ্লিমেণ্টেৰী বাজেটত এটা প্ৰভিজন আনিছোঁ যে 29 গৰাকীৰ 9 গৰাকীয়ে পালে, বাকী কেইগৰাকীয়ে যিহেতু পোৱা নাই, গোটেই কেইগৰাকীকে আমি এই 5 লাখ টকাৰ আৰ্থিক সাহাৰ্য 31 মাৰ্চৰ আগতে আমি আগবঢ়াম, যাতে সকলোৱে একেলগে পাই যায়।
দয়াল দাস পানিকাৰ নামত যেটো অডিটৰিয়াম খুলিব বিচৰা হৈছে সেই বিষয়ে মাছবাট সমষ্টিৰ সন্মানীয় বিধায়কৰ লগত আলাপ আলোচনা কৰি আমি নিশ্চয় উপযুক্ত স্থানত এই অডিটৰিয়ামটো নিৰ্মাণৰ ব্যৱস্থা ল'ম। ধন্যবাদ।